যিমান পাৰোঁ আমি আজি এইখিনি কৰিছোঁ আকৌ কাইলৈ আজি এই বান আমি বানপানীৰ যিসকল ৰাইজে আজি আজি তিনিটা দিন তেওঁলোক কষ্টত আছে তেওঁলোকৰ সপোনৰ ঘৰখন ভাঙি চূৰ্ণ বিচূৰ্ণ হৈছে ঘৰখনত পানী সোমাই অৱস্থা নাই তেওঁলোকৰ যিখিনি দুখ কষ্টৰ কাৰণে মুখ্যমন্ত্ৰীজন মাথাউৰিটো চাই জলসম্পদ বিভাগৰ ইঞ্জিনিয়াৰজন আৰু ঠিকাদাৰজনক বচাই পেলাই তেওঁ ইয়াৰ পৰা গুচি গৈছে ৰাইজৰ ওচৰত এবাৰো থিয় হৈ তেওঁ কোৱা নাই তেওঁলোকে ৰাইজৰ এবাৰ খবৰ লোৱা নাই এই ক্ষেত্ৰত আজিলৈকে সেই ভণ্ড ঠিকাদাৰজন ইঞ্জিনিয়াৰৰ ওপৰত কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা নহ'ল আজি আমি ৰাইজৰ ওচৰত থিয় হৈছোঁ প্ৰশাসন সম্পূৰ্ণৰূপে ব্যৰ্থ হৈছে অত্যাৱশ্যকীয় খাদ্য সামগ্ৰীসমূহ কালিলৈ বহু সময়লৈকে তেওঁলোকে যোগান ধৰিব পৰা নাই আজি আমি ছাত্ৰ সন্থাৰ দুটা দিনত যোৱা দুটা দিনত আমি উদ্ধাৰ কাৰ্যত ৰাইজৰ লগত থিয় হৈছোঁ আৰু আজি আমি প্ৰায় 1000টা পৰিয়ালক খাদ্য বস্তু অত্যাৱশ্যকীয় খাদ্য সামগ্ৰীসমূহ যোগান ধৰাৰ ক্ষেত্ৰত ছাত্ৰ সন্থাৰ দলটি আমি ৰাইজৰ মাজলৈ আহিছোঁ আৰু ৰাইজৰ লগত আমি থিয় হৈ এটাই ক'ব বিচাৰোঁ এইসকল ৰাইজ 2017 চনত তেওঁলোকে নিজৰ ঘৰখন সুন্দৰকৈ সাজি লৈছিলহে আকৌ এই 7 বছৰৰ পিছত মাথাউৰি কি কাৰণে ভাঙিবলগীয়া হ'ল তেওঁলোক আজি ৰাজ অট্টালিকাত থাকি AC ৰুমত থাকি পেলাই এইসকল ৰাইজৰ ওচৰলৈ আহিছেনে এইসকল ৰাইজ আজি ৰাজপথত গৰুৰ গোহালিৰ লগতে শিশুসকল থাকিব লগা হৈছে তেওঁলোকৰ পিতৃ মাতৃ থাকিব লগা হৈছে বয়োজ্যেষ্ঠ ব্যক্তি থাকিব লগা হৈছে এই আৰ্তনাদ নুশুনে নেকি তেওঁলোকে নে সদায় এইধৰণে কেন্দ্ৰীয় চৰকাৰে অসমৰ সম্পদটো যদি ভাৰতীয় সম্পদ হয় তেতিয়াহ'লে অসমৰ সমস্যাটো বান সমস্যাটো ৰাষ্ট্ৰীয় সমস্যা কিয় নহয় মাননীয় প্ৰধানমন্ত্ৰীগৰাকীয়ে গামোচাখন ল'লেই নহ'ব মুখ্যমন্ত্ৰীজনে প্ৰধানমন্ত্ৰীয়ে ফোন কৰিছে বুলি কথাটো ক'লেই নহ'ব কিন্তু ইলেকশ্যনৰ সময়ত ডিঙি শিৰ ফুলাই ফুলাই বাখন মাৰি মাৰি বানৰ সমস্যাৰ কথা কয় কিন্তু আজি বানৰ ক্ষেত্ৰত মুখ্যমন্ত্ৰী আৰু প্ৰধানমন্ত্ৰীৰ নিশ্চুপ কিয় কি কাৰণে কি প্ৰেম আছে তেওঁলোকৰ ঠিকাদাৰ আৰু কাৰ্যবাহী অভিযন্তাৰ লগত কি এনেকুৱা প্ৰেম আছে যে আজিলৈকে ঠিকাদাৰৰ ওপৰত গ্ৰেপ্তাৰী নহ'ল ব্লেকলিষ্টেড নহ'ল সেইজন ভণ্ড ইঞ্জিনিয়াৰক আজি চাকৰিৰ পৰা নিলম্বন কৰা নহ'ল এনেকুৱা কি প্ৰেম আছে মুখ্যমন্ত্ৰীক প্ৰত্যাহ্বান জনাইছোঁ দাবী জনাইছোঁ যদি আপোনাৰ দম আছে তেতিয়াহ'লে ইঞ্জিনিয়াৰক অতি শীঘ্ৰে চাকৰিৰ পৰা নিলম্বন কৰক আৰু এই ভণ্ড ৰাজীৱ আহমদ শইকীয়া নামৰ এই ভণ্ড ঠিকাদাৰজনক ব্লেকলিষ্টেড কৰি গ্ৰেপ্তাৰ কৰক তেতিয়া গম পাম আপুনি অসমৰ মুখ্যমন্ত্ৰী এইজনক দি দিয়ক এটা ৰ